Brasil, eu nem tô indo, tá vida, né? Não sabe quando nós sou aí, que a minha amigo ia soco, tem morra aí, falar meu papai, a escola é pra ir, agora tá com barro muito, né? Aí a daíra, aí eu vou lá, eu tô rolando lá, e se... Aí eu falei, mas tá aí, já vai lá, e se eu vou assim, mas agora, ui, mas tá aí, sabe o que eu ia ser aqui lá? Eita, mano, ele não é nada mais sobre, mano, até que tô uma cena, mas eu vou estar lá, mas não tem... Eita, não é mais sobre, sabe, mas sobre, mas ele vinha, né? E cara, né? Aí eu falei, dunia... আইতা ভিডিও দিব বুলি পুরা স্টাইল কৰি আছে এইলা আমা আইতা মানে ভিডিও মানে বেজা ইচ্ছা আৰি ফলে গলা বেলছেল খোৱাই আছে আৰু জি এটা আইতা মানে কোকাল তো ফাংছি জি হে কাৰণে কোকাল হৈছে আৰু ইয়া সা আইতা আমাৰ পুরা তলছা গুঠি আছে এইটো নেইটো আছে আৰু আপোনাক মানে অলমান দেখাই দিম ৰব পুরা মানে কেনকে মানে তলছা গুঠে মানে মই আৰু ঘৰ যাব যিহেতু আৰু কেইদিনমানৰ পিছত আৰু থকা মামান হ'ল আৰু অলপ কেইদিনমানৰ পিছত ঘৰ যাব ময়ে বাৰু লৈ যাম কিন্তু মানে কথা হ'ল মোক এতিয়া মানে তলছাখন গোঁঠা শিকাই থৈহে যাব লাগিব নহ'লে যাব নোৱাৰি কৈ থৈ দিছোঁ এইগিলা চুক্তিবদ্ধ হৈ আছে আৰু আইতাই পুৰা এইগিলা গুঠি আছে চাহ আপোনালোকক দেখাই দিছোঁ অলপমান আৰু আপোনালোকৰ কোনোবাই মোৰ ভিডিঅ' চোৱা মানুহে যদি উল চুল গোঁঠা গুঠিব জানে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব তেতিয়াহ'লে মানে অলপ গম পাম আৰু উল যি গুঠিব জানে আৰু বেলেগেও ময়ে নাজানো আজিলে আৰু আমাৰ তাই কেইদিনমান মানে গুঠিছিল কিন্তু আজিকালি মানে সময়ে নাপাওঁ হৈছে ব্যস্ত মানুহে আইতা মোক প্ৰথমখিনি দেখাব লাগিব দেই সৰুখিনি অঁ ভিডিঅ' কৰা হ'ব আৰু হ'লা আৰু মই যেতিয়া গুঠিম তেতিয়া আৰু আপোনালোক দেখাম আইতা মানে যোৰাখিনি দেখাই দিব আৰু এইফালে আমাৰ পতি কটি পুৰি আহি গৈছে এইটো বাচিয়া আহি গৈছে কটি পুৰি আহি গৈছে অৱস্থা চাওঁ এই আপোনাৰ গৰমত কি আহিছ তই আমাৰ ঘৰত নৰিয়া আহিবা আৰু ঘৰত থাকিবা সময় নাই আমাৰ ছোৱালীকেইটা ঘৰৰ ছোৱালীকেইটা আৰু ঘৰত থাকিবা সময় নাই ডাইৰী মানে আমাৰ বৰমা গোটেই ঘৰলা আহে এই আকৌ আইতা হৈ নাই এইগিলা আইতা গোটেই ঘৰলা আহে কতে মাৰে 10 টকা দিব নে নে ডিজাইনটো আপোনালোকে দেখাই দিয়া চব অলপমান এইটো মাজত ৰঙা এইফালে নীলা এইফালে বগা এইফালে হালধীয়া আৰু এইফালে ৰঙা দিছে আৰু ৰঙাখিনি পেহে হ'ব আৰু গোটেই মানে চাইডটো মানে গুঠি আছে আৰু চাইডটো হোৱাৰ পিছত আপোনালোক দেখাম ভিডিঅ'তে হ'লেকে চাই যাব আৰু এতিয়া মই মানে কাপোৰটো ইস্ত্ৰি মানে সেইদিনাখনে দেখালো কিন্তু মানে ইস্ত্ৰি মাৰিব নাজানো কাৰণে আৰু এইফালে বুটখন মানে কিবা তাততো ল'ৰাৰ কাৰণে বুটখনৰ কানেকশ্যন নোহোৱা হৈছে মইতো নাজানো বুটৰ কানেকশ্যন হোৱা বুলি কানেকশ্যন নোহোৱা হোৱা বুলি কিন্তু পিছত যেতিয়া মোবাইলটো চাই যাব দিবা ওলালো তাৰপিছত আমাৰ তাইক দেখালো কিন্তু তাই ক'লে তাতডাল ল'ৰাই দি বুলি ক'লে তেতিয়াহে মানে বুটখনৰ কানেকশ্যনটো আহিছে কিন্তু মই এনেই সোপা ঠাণ্ডা হোৱা কিবা কিবি কৈ থাকিলোঁ আৰু আজি এতিয়া মানে হেৰি কৰিম ইস্ত্ৰিটো মাৰিম আপোনালোকক দেখাম গোটেই ভিডিঅ'টো চাই থাকিব আৰু এইগিলা কাপোৰ চাপোৰ কপটি থৈ দিয়া আছে এইবিলাক আৰু কুৰ্তা আছে বাৰু মোৰ এইটো কুৰ্তা এইবিলাক মানে চিলাম চিলাম মানে ইস্ত্ৰি মাৰিম তো চাই থাকিব ইফালে মই মানে দেউতা চাৰ্টৰ ফাৰ্ষ্ট ইস্ত্ৰি কৰিম আৰু ইস্ত্ৰি কৰিবৰ কাৰণে দেখা পাইছে ইস্ত্ৰিটো পূৰা জ্বলাই লৈছোঁ লাইট আৰু এইফালে গৰম হ'ল আৰু এইফালে কালাৰটো মাৰি লৈছোঁ ফাৰ্ষ্ট দেখা পাইছে দেউতা আৰু কালাৰটো মাৰি ল'ব দিছিলে এইফালে পুতিহঁতো আছে মোৰ ওচৰত তো এইবাৰ আমি পিঠিখন কৰিম ধুনীয়াকৈ আৰু ইস্ত্ৰিটো মাৰ হয় নে নহয় আপোনালোকক শেষলৈকে ভিডিঅ'টো চাই গ'লে গম পাব তো এয়া দেখা পাইছে এয়া মই ফাৰ্ষ্ট ইস্ত্ৰি মাৰি আছোঁ আৰু এইফালে আমাৰ অলপমান অলপমান হৈ গ'ল আৰু মই মোৰ পিছত দেউতাই মাৰিব আহিলে অলপমান দেউতাই যিহেতু আগতে ইস্ত্ৰি মানে মাৰি পোৱা মানুহ সেইকাৰণে মানে দেউতাই মানে ফাৰ্ষ্ট অলপমান মাৰি লৈছে দেখা পাইছে নে চোলাটো মানে বঢ়িয়া পোন পোন হৈ গৈছে আৰু যিমান যি হ'লেও বহুত পিন্ধিলে মানে কোচ খাই যায় সেইকাৰণে এয়া দেখা পাইছেনে
আৰু ইফালে আমাৰ লাহে লাহে হ'ব ধৰিছে আৰু এইখিনি আমি মাজতে ফাষ্ট কৰি লৈছোঁ মানে এনেই আৰু এনেই ফাষ্ট কৰি লৈছোঁ এটা তেতিয়াহ'লে মানে ভাল দেখিনে ফাষ্ট কৰি ল'লে সেইকাৰণে তো সেই হোৱাৰ পিছত আপোনালোকক দেখাম ভিডিঅ'টো চাই থাকিব কণ্টিনিউ আৰু ইফালে সম্পূৰ্ণ হৈ গ'ল এয়া চাৰ্টটো দেখা পাইছে না ভাজে ভাজে মানে অলপমান ষ্ট্ৰি মাৰি দিছোঁ তেতিয়াহ'লে মানে যেতিয়া পিন্ধিব চাৰ্টটো তেতিয়া অলপমান ভাল দেখা হ'ব নহয়নে বাৰু আৰু এতিয়া আমাৰ সম্পূৰ্ণ হৈ গ'ল আৰু ইফালে মই ছেকেণ্ডবাৰ মোৰ কুৰ্তাটো চিলাব ওলাইছোঁ কুৰ্তাটো যিহেতু কটনৰ সেইকাৰণে মানে কুৰ্তাটো মানে অলপমান ষ্ট্ৰি মাৰি দিম কুৰ্তাটো ষ্ট্ৰি মাৰা হোৱাৰ পিছত আপোনালোক দেখাম ভিডিঅ'টো এখনলৈকে চাই যাব আৰু ইফালে চাই এয়া আমাৰ সম্পূৰ্ণ হৈ গ'ল আৰু ইফালে এইটো চাৰ্ট আৰু এইটো হ'ল মোৰ কুৰ্তাটো মানে ধুনীয়াকৈ মাৰি ল'লোঁ আৰু কুৰ্তাবিলাক কটনৰ কুৰ্তাবিলাক যিমান যি অলপ ভাজ লাগে তো সেইকাৰণে আৰু ইফালে ৰাইজ আৰু মানে এটা আচৰিত ঘটনা হৈ গ'ল ইয়াৰ নিচিনা পিছনে ষ্ট্ৰিত মানে এটা দাগ লাগিছে দাগটোৰ কাৰণ হ'ল এই ব্লাউজটো ব্লাউজটোত মানে মই কটনত দিয়াই আছিল মানে হেৰিটো আৰু দিয়াৰ পিছত কটনত যিহেতু হিটটো বেছি আহে সেইকাৰণে দেউতাৰ চাৰ্টটো দিয়াৰ পিছত মোৰ কুৰ্তাটো দিয়াৰ পিছত এইটোত দিলোঁ এইটোত উল্টা চাইডে হ'ল হাতকেইটা কিন্তু এই পিঠিখনত দিয়াৰ লগে লগে মানে এনেকুৱা হৈ গ'ল মানে গোটেইখিনি উঠি আহিল হিৰিতকৈ মানে এনেকুৱা ভয় লাগিল মানে ভণ্টিক মই ফোন কৰি পেলাই কৈছোঁ তাই আহি পেলাই কি কৰে নাজানো আৰু আপোনালোকে ভিডিঅ'তে সকলোকে চালে গম পাব আৰু ইফালে আমাৰ আইতাৰ সম্পূৰ্ণ তলচা এখন হৈ গ'ল দেখা পাইছে এখন হ'ল বতাৰপাৰা তলচা আৰু ডিজাইনটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিবচোন আৰু আইতাই মানে ইমান ধুনীয়া ধুনীয়া বতাৰ তলচা গোঠে বহুত ভাল লাগে চাইছোঁ কি হ'ল কি কি খোৱা বিচাৰিছ কি লাগে কি লাগেচোনো কি হ'ল একো নাই ৰ মই পুখুৰীৰ পৰা আহিছোঁ ৰ ৰাইজ বৰ ডাঙৰ ঘটনা এটা ঘটি গ'লে আপোনালোকে গম পাইছেই বাৰু মই কৈছোঁ আপোনালোক দেখাই দিছোঁ মানে এনেকুৱা মানে আজি ষ্ট্ৰি মাৰোঁতে সঁচাই মনত ৰখা এটা মানে কাম হৈ গ'ল আমাৰ তাই যিহেতু মানে ব্লাউজটো মানে মই ষ্ট্ৰি মাৰি আছিলোঁ কিন্তু ষ্ট্ৰি মাৰোঁতে কি হ'ল মানে ভাবিয়ে নাপালোঁ বহুত সময় ৰখা নাছিলোঁ যখন দেউতাই কয় মানে ফটাফট মানে ইষ্ট্ৰিটো ল'ব লাগে বুলি কৈছিল মোৰ কিন্তু মই ফটাফট হাত দুটা ইমান ধুনীয়াকৈ হ'ল কিন্তু মানে কি হ'ল নাজানো পিঠিখন মানে এনেকুৱা হৈ গ'ল মানে দিয়াৰ লগে লগে বস্তুটো লাগি উঠি আহিল তাৰমানে মই কি কৰোঁ কি নকৰোঁ লাগছে আৰু ভণ্টিও নাই যিহেতু তাই চিপা ধৰক কৈছে আপোনালোক কৈছোঁ বাৰু তাৰপিছত মা মই মনে মনে দেখাইছোঁ মায়ে কৈছে এই কি হ'ল বুলি এনেকৈ বহুত মানে ভয় মানে বেয়া লাগছে আৰু মোক গালি পাৰা নাই এনেকৈ আজি মানে চলিলোঁ নাজানো নাই আৰু বহুত দিন আগৰে সেইটো ব্লাউজ তথাপিতো মানে তাই একবাৰে পিন্ধিছে আৰু পিন্ধাই নাই মোৰো মনটো বহুত দুখ লাগিল আৰু আজি কি কৰোঁ কি নকৰোঁ এতিয়া মানে তাইক ফোনত ক'লোঁ মানে ব্লাউজটো মোৰ হেৰি অকণমান এৰি গ'ল বুলি কিন্তু তাই ঘৰত আহি পেলাই মোক বোলে গালি পাৰিব মানে ঘৰত আহি কি হয় বাৰু আপোনালোকক বাৰু দেখাম তো আপোনাৰ ভিডিঅ'তে সকলোকে চাই যাব আৰু এতিয়া মই মানে আমাৰ আইতাই কৰা তলচাখন বাৰু গোটেইখিনি দেখাই দিলোঁ তলচাখনত আইতাই মানে আকৌ এখন তলচা নতুনকৈ গুঠিব ওলাইছে আৰু এতিয়া ময়ো গুঠিম আৰু মই গোঠাটো বাৰু আপোনালোক দেখা মই পাৰোঁনে নৰ সেয়ে আপোনাৰ ভিডিঅ'তে সকলোকে চাই যাব গতিকে তো সেয়াই আৰু মনটো মানে বহুত দুখ লাগিল আৰু ইফালে লাইন চাইন গ'ল সেইকাৰণে মানে আৰু এতিয়া ইষ্ট্ৰি নামাৰোঁ ফাটিবিলাকে মাৰিম আৰু যিহেতু টিউচন আছে সেইকাৰণে তাৰ পৰা আহি মই ইষ্ট্ৰিটো মাৰিম এতিয়া মানে মানে তলচাখন গুঠোঁ আৰু আইতা যিহেতু কেইদিনমানৰ পিছত যাব সেইকাৰণে আইতা তাতে মানে শিকি লওঁ তো সেই আৰু আইতাক কৈছোঁ মই শিকাৰ পিছতে ঘৰলৈ যাব পাৰিব মই সেইটো চুক্তি কৰি লৈছোঁ তো আইতাই মানে সেইকাৰণে শিকাব আৰু তো সেয়া এয়া চাকু হুচি কটা আৰু মই পতকৈ ভিডিঅ'টো কৰিবৰ কাৰণে পুখুৰীৰ পৰা ওলাই আহিলোঁ কাৰণ দেউতা ঘৰত আছে দেউতাৰ আগত মানে ভিডিঅ' চিডিঅ' কৰিব লাছ লাগে তো সেইকাৰণে তো সেই আৰু ঘৰত যাওঁ এতিয়া আৰু আপোনালোকক দেখাই আছোঁ পাৰন্তখন কেই গ'ল চা ইমান দাউৰি পেলাই গেলে চাই পেলাই বাপা এইগিলা কি কৈছে চাই শিলগুটি ভিতৰত ভৰাই পেলাই আৰু মাছ দিছে এইটো পোৱালি একা চাই বা কি ধুনীয়াকৈ ওপৰলৈ উঠি গৈছে চা এইটো কি খাই আছে বঢ়িয়া দেখি এনেকে নহয়নে আৰু ইফালে আপোনালোকে মোৰ ভণ্টিয়ে পাৰা গালি মখা শুনিলে আৰু এনেকুৱা গালি পাৰিছে মই এতিয়া নতুনকৈ ব্লাউজ এটা দিব লাগিব তো সেয়া আৰু এয়া চাই ষ্ট্ৰি মাৰা হৈ গ'ল আমাৰ কাপোৰ তিনিযোৰ কাপোৰ ষ্ট্ৰি মাৰিলোঁ আৰু ইফালে কুৰ্তাটো মাৰিলোঁ আৰু দেউতাৰ চাৰ্টটো গোটেই ষ্ট্ৰি মাৰা হৈছে না কমেণ্ট কৰিবচোন আৰু ব্লাউজকেইটা আছে ব্লাউজকেইটা কাইলৈ কৰিম গতিকে আজিখিনিয়ে মানে কাপোৰ চাপোৰ মানে ইষ্ট্ৰি কৰাৰ পিছত আৰু ভিডিঅ' চিডিঅ' কৰিব নহ'ল কিমানকেইখন ইষ্ট্ৰি কৰিলোঁ আপোনালোকক দেখাইছোঁহে বাৰু চাদৰ মেখেলা গোটেইখন ইষ্ট্ৰি কৰিলোঁ তো আজিৰ কাৰণে ভিডিঅ'টো খিনাইছিলোঁ আৰু পূৰা টিউশ্যনত গ'লোঁ টিউশ্যনত যাওঁতে আৰু ফটাফট গ'লোঁ আৰু এতিয়া মানে অলপ আগতে আহি পাইছোঁ আৰু আজি এটা কেকৰ অৰ্ডাৰ আছিলে তো কেকৰ অৰ্ডাৰটো আপোনালোকে মোৰ জুনিছ কেক বেকিঙত দেখা হ'ব
أنا أحب أن أكون في المكان الذي يحصل على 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 المكان ال